আমি দেখুৱাম দুটা দৃশ্য। প্ৰথমটো দৃশ্য তারিখ 6 মে বৃহস্পতিবার, স্থান ফটাহিল বজার। কন্টেইনমেন্ট জোনের বেরিকেড ভাঙি পলাইছিল এইজন যুবক। দ্বিতীয়টো দৃশ্য তারিখ 27 মে বৃহস্পতিবার, স্থান পল্টন বজার রেলওয়ে 3 নং গেট। অপরাধ অনুসন্ধান শাখার অভিযানত ধরা পড়ল এইজন ড্রাগসর ব্যবসায়ী। দেখাত সাধারণ যেন লগা এইজন ধীরেন পাড়ার টসুর আলী। 6 মে তারিখে আটগাঁও উরণিয়া সেতুর তলত দিয়া কন্টেইনমেন্ট জোনের বেরিকেড ভাঙি পলাইছিল যুবকজন। অবশেষত আরক্ষে যুবকজনক আটক করে, যদিও মাতৃ স্বাস্থ্যর খবর লব অহা বলে কোয়াত আরক্ষে তেখেতক যাবলৈ দিয়ে। কিন্তু বৃহস্পতি বারটুয়ে যেন শনি লাগিল এইজন ড্রাগস ব্যবসায়ী টসুর আলী। 27 মে দুপরিয়া অপরাধ অনুসন্ধান শাখার অভিযানত পল্টন বজার রেলওয়ে 3 নং গেটর পৰা আটক করে এইজন টসুর আলী। অপরাধ অনুসন্ধান বিভাগৰ মতে তেখেতৰ পত্নীও এই ব্যৱসায়ীত জড়িত বুলি মন্তব্য দিয়ে। আটক কৰা সময়ত ড্ৰাগছ মাফিয়াজনৰ পৰা AS01ES9676ৰ এখন লাখ টকীয়া জাৱা বাইক, 12.35 গ্ৰাম ব্ৰাউন চুগাৰ লগতে কিছুমান নথিপত্ৰ জব্দ কৰে। তেওঁৰ নাম হ'ল টসুর আলী। তেওঁ এজন ডাক সরবরাহকারী আৰু তেওঁ ইয়াতে ব্যৱসায় চলাই আছিলে 3 নম্বৰ গেটত। গতিকে তেওঁক আমি এটা গোপন সূত্ৰৰ পমখেদি আমি ইতিমধ্যে তেওঁক আটক কৰিছোঁ, আটক কৰি সোধপোছ কৰি আছোঁ। আৰু তেওঁৰ পৰা আমি বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী আমি উদ্ধাৰ কৰিছোঁ। আপুনি দেখিছে শাক পাচলিৰ লগতে আৰু এটা তেওঁৰ পৰা 2.5 লাখ টকীয়া এটা বাইক তেওঁৰ লগত আছিলে। গতিকে আমি তেওঁক বাকী সোধপোছ কৰি আছোঁ, বাকীখিনি আইনগত ব্যৱস্থা তেওঁৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব। ক'ৰ পৰা তেখেতক আটক কৰা? তেওঁক এই 3 নম্বৰ ৰেলৱে গেট, এই অঞ্চলতে তেওঁ যিখিনি হেৰি আছিলে, তেওঁ যিখিনি ইয়াত তেওঁ কাষ্টমাৰক তেওঁ বিক্ৰী কৰিবৰ চেষ্টা কৰি আছিলে, সেই সময়তে আমি তেওঁক আটক। তেওঁ এই 3 নম্বৰ গেটত তেওঁ কিছুমান কাষ্টমাৰ গোটাই তেওঁলোকক এই নিচাযুক্ত সামগ্ৰী তেওঁ বিক্ৰী কৰাৰ যি তেওঁ প্ৰয়াস কৰি আছিলে, আৰু সেই সময়তে আমি তেওঁক আটক কৰিছোঁ। কিমান পৰিমাণৰ আটক কৰা? নাই, প্ৰায় 13 গ্ৰাম আছে। প্ৰায় 13 গ্ৰাম আমি এতিয়া তেওঁ জোখমা কৰি আছোঁ, সেইখিনি প্ৰায় 13 গ্ৰাম আছে। আৰু ইয়াৰ লগতে তেওঁ, আমি গম পোৱা মতে, তেওঁৰ ৱাইফো এই সৰবৰাহৰ লগত জড়িত। তেওঁ বৰ্তমান পলাতক অৱস্থাত আছে। আৰু তেওঁ এটা বিলাসী বাইক লৈ ঘূৰি আছিলে। বিলাসী বাইকটো প্ৰায় 2.5 লাখ টকাৰ বাইক। আৰু তেওঁ, আমি জনা মতে, এতিয়া প্ৰাৰম্ভিক অনুসন্ধানৰ এটা কথা ওলাইছে যে তেওঁ এই যি কলা ব্যৱসায় চলাই আছিলে, ইয়াৰ আৰু ব্যৱসায়ৰ জৰিয়তে তেওঁ 2টাকৈ বিলাসী ঘৰ ইয়াত মহানগৰত তেওঁ বনাইছে। গতিকে সেই সকলোবিলাক অনুসন্ধান হ'ব আৰু আমি বৰ্তমান তেওঁ বিহিত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ। এনেদৰে এতিয়া ৰাজ্যত চলা ড্ৰাগছ মাফিয়াসকলৰ বিৰুদ্ধে কঠোৰ হৈছে অপৰাধ অনুসন্ধান শাখা। ভিডিঅ' জাৰ্ণেলিষ্ট পৰমেশ্বৰৰ সৈতে কংকন ডেকাৰ ৰিপৰ্ট, টাইম 8।